চাবচোন খাবলৈ বহুত ভাল লাগিলে আমুল তাজা পেকেট লগতে প্লেট এখন লৈছোঁ চেনি চবগুটি লং ইলাচি আদা ইলাচি লংখিনি মই খুন্দি লৈছোঁ ইয়াত মই গেছতে চচপেনটো পাতি লৈছোঁ চচপেনটো গৰম হোৱাৰ পাছতে পানী ঢালি লৈছোঁ অলপমান পানীখিনি অকণমান দেৰি উতলাৰ পাছতে মই ইয়াত দি লৈছোঁ চেনি 2 চামুচ খুন্দি লোৱা আদা ইলাচি লংখিনি ইয়াতে দি লৈছোঁ দিয়াৰ পিছত চামুচখনেৰে লৰাই লৈছোঁ এইখিনি এতিয়া উতলিবলৈ দিম এইখিনি উতলাৰ পাছতে মই দি লৈছোঁ চব এচামুচ চবখিনি দিয়াৰ পাছত আৰু অলপমান উতলিবলৈ দিম এইখিনি ইমান ধুনীয়া উতলাৰ পাছত মই ইয়াতে দি লৈছোঁ চাহপাত অকণমান চাহপাতখিনি দিয়াৰ পাছত আৰু অলপমান উতলিবলৈ দিম চবচোন ইমান ধুনীয়া কালাৰ হৈছে লাল চাহত এইখিনি অকণমান উতলাৰ পাছতে মই ঢালি লৈছোঁ 1 কাপ গাখীৰ এয়া চাহখিনি হৈ গৈছে মই এতিয়া বাকি লওঁ চাহখিনি এই চাহৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই